দেওবাৰে টিয়কৰ মা বিবাহ ভৱনত টিয়কৰ অন্যতম আগশাৰীৰ সংগীতৰ চৰ্চা কেন্দ্ৰ টিয়ক সংগীত মহাবিদ্যালয়ৰ চতুৰ্থ দিৱস দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয়। চতুৰ্থ বৰ্ষপূৰ্তি উপলক্ষে আয়োজন কৰা উক্ত সভাত এগছি বন্তি প্ৰজ্বলন কৰি শুভাৰম্ভ কৰে টিয়ক জ্যোতি বিদ্যাপীঠৰ অধ্যক্ষ প্ৰশান্ত কুমাৰ দাসে। উক্ত সভাত অসমৰ বিশিষ্ট সংগীতজ্ঞ মিহিৰ বেজবৰুৱা, অশোক কুমাৰ বৰা, টিয়ক এফ আৰ ইউৰ চিকিৎসক ডাক্তৰ নন্দিতা গগৈ বুঢ়াগোহাঁই, যুৱ নাট্যকাৰ তাপস তৰুণ শইকীয়াকে প্ৰমুখ কৰি ভালে সংখ্যক সংগীতানুৰাগী ৰাইজ উপস্থিত থাকে। উল্লেখযোগ্য যে টিয়কৰ জীয়াৰী সংগীত শিল্পী বৰ্ণালী চুতীয়াই বহু কষ্টেৰে অঞ্চলৰ সুপ্ত প্ৰতিভাসমূহ বিকাশৰ অৰ্থে এই মহাবিদ্যালয়খন বিগত চাৰিটা বছৰে চলাই আহিছে আৰু আজিৰ এই পবিত্ৰখনত আগলৈকো এইদৰে মহাবিদ্যালয়খন সুচাৰুৰূপে আগবঢ়াই নিবলৈ সকলোৰে আশীৰ্বাদ কামনা কৰিছে। সংগীত বিদ্যালয়ৰ চতুৰ্থতম বৰ্ষপূৰ্তি অনুষ্ঠান ইয়াত অনুষ্ঠিত হৈ আছে আৰু আমি চেষ্টা কৰিছোঁ প্ৰথমৰ পৰাই আমাৰ যিখিনি আমাৰ অঞ্চলত যিখিনি প্ৰতিভা লুকাই আছে তেওঁলোকক আমি আমাৰ মহাবিদ্যালয়ৰ দ্বাৰা শিক্ষা প্ৰদান কৰি আমি কেনেকৈ আগবঢ়াই দিব পাৰোঁ তাৰে আমি চেষ্টা কৰি আছোঁ আৰু খুব ভাল লাগিছে। আজি আমাৰ অনুষ্ঠানত মিহিৰ বেজবৰুৱা ডাঙৰীয়া আহি উপস্থিত হ'লহি, আমি যথেষ্ট সুখী এইখিনি সময়ত। অসম আদিত্য, টিয়ক।